নমস্কাৰ সকলোকে মই বিবিধ সকলোকে eKuhipath ইউটিউব সায়েন্স চেনেললৈ স্বাগতম জনাইছো আজি মই লৈ আহিছো ক্লাছ 12 চেপ্টাৰ 1 নেক্সট টপিক কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচনৰ বিষয়ে তো আমি ইয়াতে কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচন কি ধৰণৰ থাকে হেবোৰ শিকিম আৰু তাৰ পিছত নিউমেৰিকেল সলভ কৰিম তো এতিয়া আমি আৰম্ভ কৰো তো ইয়াতে কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচনৰ যদি কথা ক'ব যাওঁ আমি ডেফিনিশন মতে কি হয় when a charge is distributed uniformly over a conductor it is known as continuous charge distribution ধৰা এটা এৰিয়া আছে সেই এৰিয়াটোত আমি কিছুমান চাৰ্জ আছে হা সেই এৰিয়াটোত যদি এটা এৰিয়াৰ পোৰশন এটা উঠাই চাও আমি সেই এৰিয়াখিনিত যিমান চাৰ্জ আছে সেম এমাউন্ট অফ চাৰ্জ যদি আমি বেলেগ এটা এৰিয়া উঠাই চাই পেলাই চাও সেইখিনি যদি সেম এমাউন্ট অফ চাৰ্জ আছে এই দুটা এৰিয়াতে তেতিয়া আমি ক'ব পাৰো যে the charge is uniformly distributed মানে একে সমান চাৰ্জ আছে গোটেইখিনি এৰিয়াত অকল এৰিয়া বুলি নহয় এটা ভলিউমটো যদি আমি চাব যাও ধৰা বহুত মানে এটা ভলিউম আছে আৰু আমি দুটা তিনটা তাৰে পাৰ্ট লৈ চাইছো তাতে যদি সেম এমাউন্ট অফ চাৰ্জ আছে মানে তাতেও ইউনিফৰ্মলি ডিস্ট্ৰিবিউটেড আছে ওভাৰ দ্য ভলিউম ঠিক আছে তো হেতু কয় ইউনিফৰ্ম চাৰ্জ ডিস্ট্ৰিবিউচন মানে ইউনিফৰ্ম চাৰ্জ ডিস্ট্ৰিবিউচনক কি বুলি কোৱা হয় কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচন কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচনত কি হয় ইনফিনিট নাম্বার অফ চাৰ্জবোৰ কি কৰা হয় একদম টাইটলি ক্লোজলি পেক থাকে যাতে তাৰে চাৰ্জৰ মাজত গ্যাপ নাথাকে আৰু তাৰ কাৰণে কি হয় লোড ডিস্ট্ৰিবিউচনটো একদম আনইন্টাৰাপ্টেড মানে লোড ডিস্ট্ৰিবিউচন যে থাকে চাৰ্জৰ মাজত গ্যাপ নাথাকে তো লোড ডিস্ট্ৰিবিউচনটো আনইন্টাৰাপ্টেড থাকে আৰু কন্টিনিউয়াসলি ফ্লো হৈ থাকে চাৰ্জিং সিস্টেমত ঠিক আছে লোড ডিস্ট্ৰিবিউচনটো আনইন্টাৰাপ্টেড থাকে যি কাৰণে কি হয় চাৰ্জবোৰ কন্টিনিউয়াসলি ফ্লো কৰি থাকে ঠিক আছে হেতুৰকে কি বুলি কোৱা হয় কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচন যদি আমি চাব যাও three types of continuous charge distribution system occur কি আছে linear charge surface charge volume charge এই তিনটা চাৰ্জ ডিস্ট্ৰিবিউচনৰ মানে টাইপ হয় এই তিনটা টাইপ আমি ভালকে চাম তাৰে আগতে আমি চাম যে এটা calculation of the force on a charge due to continuous charge distribution মানে এটা মানে চাৰ্জত কিমান ফোর্স লাগে ডিউ টু কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচন এনে ওভাৰঅলি আমি এটা মানে কেনেকে ওলাই আমি হেতু চাম ঠিক আছে তাৰ পিছত আমি ইন্ডিভিজুয়ালি লিনিয়াৰ চাৰ্জ সারফেস চাৰ্জ ভলিউম চাৰ্জৰ ফালে আগবাঢ়িম ভলিউম চাৰ্জ ডিস্ট্ৰিবিউচনৰ ফালে আগবাঢ়িম তো এতিয়া আমি নাও কি কৰিম আমি এতিয়া ক্যালকুলেট কৰিম ফোর্স অন এ চাৰ্জ ডিউ টু কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচন এটা কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচন আছে বুলি ধৰো তাৰে পৰা আমি এটা চাৰ্জৰ ওপৰত কিমানখিনি ফোর্স লাগে আমি এতিয়া ওলাম so we will use coulombs law here definitely তো যদি এতিয়া আমি চাও প্ৰথমতে কি হ'ব প্ৰথমতে এটা আমি কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচন লৈ লও ধৰা ঠিক আছে এটা এৰিয়া লও আমি এৰিয়া ইয়াত এটা এৰিয়া লৈ ললো এটা মানে পোরশন ললো কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচন আছে ইয়াত আৰু এটা ইয়াতে চাৰ্জ আছে ইয়াত চাৰ্জ কিউ নট এটা আছে ঠিক আছে চাৰ্জ কি আছে চাৰ্জ কিউ নট এটা আছে ঠিক আছে ইয়াৰ ওপৰত আমি ফোর্স ওলাম তো ধৰা ইয়াতে এটা এলিমেন্ট লৈছো আমি চাৰ্জৰ এলিমেন্ট এটা লৈছো এটো ডিকিউ হয় ঠিক আছে এটা সৰু চাৰ্জ লৈছো ডিকিউ তো এইটো হল কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচন ঠিক আছে ইয়াৰ পৰা আমি এই কিউ নটত কিমানখিনি ফোর্স লাগি আছে ডিউ টু দিস কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচন হেতু ওলাম ঠিক আছে তো এইখিনি ডিসটেন্স আমি r বুলি ধৰিলো ঠিক আছে তো এতিয়া আমি ইয়াতে এটা কনসিডাৰ কৰিলো চাৰ্জ স্মল কিউ নট লাইং নিয়াৰ আ রিজন অফ কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচন এটো কি হয় এটো রিজন কিহৰ রিজন হয় রিজন অফ কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচন ঠিক আছে এটো হল রিজন অফ কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচন এটো এটা রিজন অফ কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচন হয় তাৰ পিছত এই চাৰ্জ ডিস্ট্ৰিবিউচনটো কি হয় বহুতখিনি সৰু চাৰ্জ এটা স্মল চাৰ্জ ইয়াতে লৈছো ডিকিউ এনেকুৱা বহুতখিনি চাৰ্জ একুমুলেট হৈ এটো কি হৈছে এটা কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউচন এটা ফৰ্ম হৈছে ডিস্ট্ৰিবিউচন এৰিয়া এটা ফৰ্ম হৈছে ঠিক আছে তো এতিয়া আমি কুলম্বস ল লগাম ফোর্স অন কিউ নট পয়েন্ট চার্জ কিউ নট হয় ফোর্স অন কিউ নট টু কি হয় পয়েন্ট চার্জ হয় ফোর্স অন কিউ নট পয়েন্ট চার্জ force on q naught point charge due to small charge dq to small charge হয় এটা small charge dq কি হ'ব df
ইয়াতে স্মল লৈছোঁ যে সেইকাৰণে df লাগিছে, df হলো 1/4πε0 q নট, আন এটা চাৰ্জ কি হয় dq ডিভাইডেড বাই r স্কোয়ার ইন্টু r ক্যাপ। r ক্যাপটো কি হয় ইউনিট ভেক্টর, ঠিক আছে, r cap is unit vector in the direction from the uniform charge distribution to small charge q naught, ঠিক আছে, point charge q naught, unit vector from the small charge dq from small charge dq to point charge q naught, ঠিক আছে, to point charge q naught। তো এইটো হল r cap, df আমি এটা ফোর্স ওলাই ললো, ঠিক আছে, স্মল ফোর্স এইটো ওলাইছে, স্মল ফোর্স এইটো হয়, ঠিক আছে। তো এতিয়া কি হল, এতিয়া যদি আমি টোটেল ফোর্স ওলাব লাগে, ঠিক আছে, বাই প্ৰিন্সিপাল অফ সুপাৰপজিশ্যন ল'ম, কিয়নো ইয়াত এই যোনটো ইউনিফৰ্ম চাৰ্জ ডিষ্ট্ৰিবিউশ্যন আছে ইয়াত বহুতখিনি স্মল চাৰ্জ ডি কিউ আছে যোনটো মিলি পেলাই এটা ইউনিফৰ্ম চাৰ্জ ডিষ্ট্ৰিবিউশ্যনৰ স্পেচ ক্ৰিয়েট হৈছে, ৰিজন ক্ৰিয়েট হৈছে। তো টোটেল ফোৰ্স কি হ'ব, সবকেইটা সেই স্মল ডি কিউ এড হৈ টোটেল ফোৰ্সটো হ'ব, ঠিক আছে। তো বাই প্ৰিন্সিপাল অফ সুপাৰপজিশ্যন আমি এতিয়া কি ওলাম, বাই প্ৰিন্সিপাল অফ সুপাৰপজিশ্যন টোটেল ফোর্স অন কিউ নট will be equal to কি হ'ব f ইন্টিগ্রেশন df, স্মল ফোর্সও ইন্টিগ্রেট কৰিলে, ইন্টিগ্রেশন মানে কি জানেনে নাই, স্মল ভ্যালুজবোৰ এড হৈ সামেশন কৰা, ঠিক আছে। তো এতিয়া আমি ইয়াতে লিখিম 1/4πε0 q নট df টো আমি অলৰেডি ওলাইছোৱে, dq ডিভাইডেড বাই r স্কোয়ার ইন্টু r ক্যাপ। তো জাস্ট এতিয়া কি হ'ব, f ফোর্স উইল বি ইকুয়াল টু 1/4πε0, ইয়াতে q নটটো বাহিৰত আহিব বিকজ স্মল ইন্টিগ্ৰেশনটো লাগিব dq ৰ ওপৰত ডিভাইডেড বাই r স্কোয়ার r ক্যাপ। সো দিস ইজ দ্য ফোর্স অন এ চার্জ ডিউ টু কন্টিনিউয়াস চার্জ ডিস্ট্রিবিউশন, ঠিক আছে। এটা কন্টিনিউয়াস চার্জ ডিস্ট্রিবিউশন ৰিজনৰ কাৰণে ইয়াতে এই পইণ্ট চাৰ্জ কিউ নটত কিমানখিনি ফোর্স লাগিব সেই ফোর্সটোৰ ভ্যালু হ'ল এইটো, ঠিক আছে। এতিয়া আমি ইন্ডিভিজুৱেলি বেলেগ বেলেগ চাৰ্জ ডিস্ট্ৰিবিউশনৰ কথা পঢ়িম। প্ৰথমতে আহিছে লিনিয়াৰ চাৰ্জ ডিস্ট্ৰিবিউশন, ঠিক আছে। লিনিয়াৰ বুলি কোৱাৰ লগে লগে কি মনত আহে আমাৰ, ওৱান ডাইমেনশ্যন, ঠিক আছে। ওৱান ডাইমেনশ্যনত যোনটো চাৰ্জ ডিস্ট্ৰিবিউশন হয় সেইটোকে লিনিয়াৰ চাৰ্জ ডিস্ট্ৰিবিউশন বুলি কোৱা হয়। The charge distributed over a conductor length is known as the linear charge distribution, commonly known as the linear charge density। কি হয় linear charge density, মানে charge distribution along a one dimensional curve or line, ঠিক আছে, মানে 1D লাইন বা এটা কাৰ্ভৰ ওপৰত যোনটো চাৰ্জ ডিস্ট্ৰিবিউট হয় সেইটোকে লিনিয়াৰ চাৰ্জ ডিস্ট্ৰিবিউশন বুলি কোৱা হয়, ঠিক আছে। লিনিয়াৰ চাৰ্জ ডিস্ট্ৰিবিউশনক আমি কোনটো সিম্বল দি ডিনোট কৰো, লেমডা দি, ঠিক আছে। যদি আমি ম্যাথমেটিক্যালি চাব যাও লেমডা কি হ'ব, চাৰ্জ বাই দ্য লেংথ, হয়নে নাই, চাৰ্জ বাই লেংথ হলেহে এইটো চাৰ্জ ডেন্সিটি বুলি ক'ব পাৰিম আমি, ঠিক আছে নে নাই, লিনিয়াৰ চাৰ্জ ডেন্সিটি বুলি তেতিয়াহে ক'ম আমি। তো লেমডা ইজ ইকুৱেল টু লেমডা ইকুৱেল টু dq by dl, ঠিক আছে, dq by dl, dq is the charge and dl is the distance, মানে dl is the length, ঠিক আছে। তো এতিয়া যদি আমি চাব যাও ইয়াৰ SI ইউনিট কি হ'ব, SI ইউনিট অফ লেমডা, কি হ'ব, dqৰ SI ইউনিট কি হয়, চাৰ্জ হয়, চাৰ্জৰ SI ইউনিট কি, কুলম, পাৰ লেংথৰ SI ইউনিট কি হয়, মিটাৰ, তো কুলম পাৰ মিটাৰ হ'ল SI ইউনিট অফ লেমডা, ঠিক আছে। যদি এটা আমি এক্সাম্পল লওঁ, ঠিক আছে, ধৰা ইয়াতে এটা এনেকে আছে, ঠিক আছে, চাৰ্জ কিউ হয়, ডিস্ট্ৰিবিউট হৈ আছে এটা ৰিং যাৰ ৰেডিয়াছ হয় r, সেই ৰিংটোৰ ৰেডিয়াছত যদি সেই ৰিংটোৰ ওপৰত যদি স্মল চাৰ্জবোৰ কি হয় ডিস্ট্ৰিবিউট হৈ আছে, ঠিক আছে, চাৰ্জ কিউ ডিস্ট্ৰিবিউট হৈ আছে, তেতিয়া আমি লিনিয়াৰ চাৰ্জ ডেন্সিটি কিমান পাম এতিয়া আমি চাম, ঠিক আছে। সো এক্সাম্পল, let us take a charge small q
uniformly distributed uniformly distributed over a ring of radius capital R. তো তেতিয়া surface charge density কিমান হ'ব হা surface charge density কিমান হ'ব surface charge নহয় sorry linear charge density কিমান হ'ব lambda equal to ধৰা চাৰ্জ কিমান আছে কিউ আছে ঠিক আছে চাৰ্জটো কিউ আছে কিউ dq by dl হয়নে নাই এটা ৰিংটো কেনেকুৱা হয় ৰিঙৰ যদি ৰেডিয়াছ r হয় লেংথটো কিমান হ'ব সাৰ্কামফাৰেন্স হ'বনে নাই সাৰ্কামফাৰেন্সটো কি হয় 2 pi r হয় আৰু আমাৰ ইয়াত কি লাগে লিনিয়াৰ চাৰ্জ ডেন্সিটি ওলাব চাৰ্জ বাই কি লাগে চাৰ্জ বাই লেংথ কিমান হয় 2 pi r ঠিক আছে এইটো হ'ল কি লিনিয়াৰ চাৰ্জ ডেন্সিটি আৰু ইয়াতে আমি এসআই ইউনিটটো লিখিম কুলম পাৰ মিটাৰ ঠিক আছে যদি এতিয়া আমি দিনত কৰিব লাগে ঠিক আছে এটা যদি ধৰা যদি ইয়াতে আমি লিনিয়াৰ চাৰ্জ ডিস্ট্ৰিবিউচনৰ যদি এটা মই এক্সাম্পল দিওঁ ইয়াতে এক্সাম্পল এটা দি দিলোঁ ঠিক আছে ধৰা ইয়াতে লিনিয়াৰ চাৰ্জ ডেন্সিটি লেমডা আছে ঠিক আছে over this curve ঠিক আছে linear charge density এই কাৰ্ভটোৰ কিমান লেমডা বুলি মই কৈ থৈছো ঠিক আছে লেমডা বুলি মই কৈ দিছো ঠিক আছে এতিয়া আমি ইয়াতে কি ল'ম এটা স্মল চাৰ্জ ডিস্ট্ৰিবিউচন ল'ম স্মল লেংথ ল'ম ঠিক আছে ধৰা এই ডিএল লেংথটো ল'লো আমি এই ডিএল লেংথটো ল'লো তো যদি আমি এতিয়া এই ডিএল লেংথটোৰ পৰা r ডিস্টেন্সত এটা টেষ্ট চাৰ্জ আছে ধৰা তাতে ফ'ৰ্চ ওলাব লাগে তেতিয়া আমাক কি লাগিব ফ'ৰ্চ ওলাবৰ কাৰণে আমাক চাৰ্জটো লাগিব নে নাই হয়নে চাৰ্জ লাগিব ফ'ৰ্চ ওলাবৰ কাৰণে ইয়াতে কিউ নট আছে ইয়াৰ চাৰ্জটো লাগিব নে নাই এইটো চাৰ্জ ওলাবৰ কাৰণে আমি কি কৰিম আমাক কি দিয়া আছে লিনিয়াৰ চাৰ্জ ডেন্সিটি কিমান দিয়া আছে লেমডা দিয়া আছে ঠিক আছে তো ইয়াৰ পৰা আমি ডিকিউ এইখিনি চাৰ্জ এলিমেন্টৰ এইখিনি যে লেংথৰ এই স্মল এলিমেন্ট অফ লেংথৰ চাৰ্জ কি হ'ব ডিকিউ কি হ'ব লেমডা ইনটু ডিএল ঠিক আছে স্মল লেমডাটো আমাক দিয়া আছে লেমডা কি হয় লিনিয়াৰ চাৰ্জ ডেন্সিটি ইনটু ডিএল মানে এই লেংথটোৰ ওপৰত যিমানখিনি চাৰ্জ ডেন্সিটি আছে সেইখিনিৰ লগত যেতিয়া লেংথটো মাল্টিপ্লাই কৰি দিম আমি তেতিয়া আমি পাম এইখিনি লেংথৰ চাৰ্জ তো সেই চাৰ্জ ইউজ কৰি পেলাই আমি কি ওলাব পাৰিম ফ'ৰ্চটো ওলাব পাৰিম ঠিক আছে তো ইয়াতে মই লিখি দিছো চাৰ্জ contained in small length কি হ'ব dq equal to lambda into dl হৈ গ'ল ঠিক আছে এতিয়া ইলেক্ট্ৰস্ট্যাটিক ফোর্সটো কেনেকৈ ডেনোট কৰিম ইলেক্ট্ৰস্ট্যাটিক ফোর্স মানে ইলেক্ট্ৰিক ফোর্স ঠিক আছে ইলেক্ট্ৰিক ফোর্স কিহেদি কোনটো ল ইউজ কৰে ইয়াতে কুলম্বছ ল ইউজ কৰে ইলেক্ট্ৰিক ফোর্স exerted on q naught due to entire length so এটা entire lengthৰ কাৰণে ওলাম আমি not only because of the small length dl এটা just element এটা লৈ আমি integrate কৰি দিম because uniform charge density হয়নে নাই charge due to entire length কি entire length যদি আমি ইয়াত কি কম entire length ইয়াতে L বুলি কম ঠিক আছে তো কি হ'ব এই ফোর্সটো কিমান হ'ব FL হ'ব q naught by 4 pi epsilon naught integration lambda dl by r square r cap এই r square টো কি r square টো এই যে চাৰ্জ ডিস্ট্ৰিবিউচনৰ যোনটো লেংথ আছিল তাৰে পৰা q নটৰ মাজত ডিসটেন্স কিমান আছিলে r আছিলে আৰু lambda dot dl কি হয় এই চাৰ্জটো যে আমি পাইছিলো স্মল এলিমেন্ট dl ৰ যে চাৰ্জ পাইছিলো lambda dot dl তো আমি ইন্টিগ্ৰেট কৰি দিছো ওভাৰ আ লেংথ l ক্যাপিটাল L ঠিক আছে টোটাল লেংথত আমি ইন্টিগ্ৰেট কৰি দিলে আমি কি পাম টোটাল ফোর্সটো পাই যাম ঠিক আছে তো এটা যদি ইলেক্ট্ৰিক ফিল্ড ওলাব লাগে সেইখিনি জায়গাত ইলেক্ট্ৰিক ফিল্ড due to line charge distribution at q naught এই q naught ৰ লোকেশনত যদি আমি ইলেক্ট্ৰিক ফিল্ড ওলাব লাগে কি হ'ব el লাইন চাৰ্জ কাৰণে l লৈছো ঠিক আছে fl by q naught জাস্ট q naught টো ডিভাইড কৰি দিলে হৈ গ'ল q naught এদি তেতিয়া কি পাম আমি
1 by 4 pi epsilon naught integration over length L lambda dot dl divided by r square into r cap. তো এইটো হ'ল ইলেক্ট্ৰিক ফিল্ড ডিউ টু লাইন চাৰ্জ ডিষ্ট্ৰিবিউশ্যন এট চাৰ্জ কিউ নট, ঠিক আছে। তো এইটো জাষ্ট এটা লাইন চাৰ্জ ডেঞ্চিটিৰ পৰা আমি কেনেকৈ ফ'ৰ্চ ওলাব পাৰোঁ, ইলেক্ট্ৰিক ফ'ৰ্চ ওলাব পাৰোঁ, আৰু তাৰপিছত সেই ইলেক্ট্ৰিক ফ'ৰ্চৰ পৰা আমি কেনেকৈ আমি ইলেক্ট্ৰিক ফিল্ড ওলাব পাৰোঁ তাৰে এটা এক্সাম্পল এটা, ঠিক আছে। তো এনেকৈ এতিয়া কুৱেশ্যনবোৰত বেলেগ বেলেগ ধৰণ থাকিব, মানে কুৱেশ্যনবোৰ যে থাকিব তাতে বেলেগ বেলেগ টাইপৰ চাৰ্জ ডিষ্ট্ৰিবিউশ্যন লাইন চাৰ্জ ডিষ্ট্ৰিবিউশ্যনটো বেলেগ ধৰণে দিয়া থাকিব। সেই লাইন চাৰ্জ ডিষ্ট্ৰিবিউশ্যনৰ পৰা আমাক ইলেক্ট্ৰিক ফিল্ড ওলাব দিব কোনোবা এটা পইণ্টত। তো এইটো জাষ্ট বেছিক এটা ৱে হয় অফ চলভিং। তো আমি সেইটো ইউজ কৰি পেলাই নিউমেৰিকেল চলভ কৰিম। এতিয়া আমি চাম চাৰ্ফেচ চাৰ্জ ডেঞ্চিটি। তো এতিয়া আমি সারফেস চার্জ ডিস্ট্রিবিউশনের কথা শিকিম। সারফেস চার্জ ডিস্ট্রিবিউশন কি হয়? ইফ আ ইউনিফর্ম চার্জ ইজ ডিস্ট্রিবিউটেড ওভার এ সারফেস, যদি এটা সারফেসৰ ওপৰত চাৰ্জবোৰ ইউনিফৰ্মলি ডিস্ট্ৰিবিউট হৈ আছে তেতিয়া কি বুলি কোৱা হয়? কণ্টিনিউয়াছ সারফেস চার্জ ডিস্ট্রিবিউশন, ঠিক আছে। ইট ইজ অলসো নোন এজ সারফেস চার্জ ডেন্সিটি অর চার্জ পার ইউনিট এরিয়া। সিম্পলি যদি আমি ক'ব যাওঁ চাৰ্জ পাৰ ইউনিট এৰিয়াক কি বুলি কোৱা হয়? সারফেস চার্জ ডেন্সিটি। এণ্ড ইজ জেনাৰেটেড বাই সিগমা, ইয়াক কি বুলি কয়? সিগমা বুলি কোৱা হয়, ঠিক আছে। ইউনিট কি হ'ব? সিগমা ইকুৱেল টু ডি কিউ বাই ডি এছ হয়, ঠিক আছে। চার্জ বাই এরিয়া ডি কিউ বাই ডি এস, চার্জৰ ইউনিট কি? কুলম পাৰ মিটাৰ স্কুৱেৰ হ'ব, বিকজ এৰিয়া ইউনিট হয় মিটাৰ স্কুৱেৰ, ঠিক আছে। তো এতিয়া যদি আমি সারফেস চার্জ ডেন্সিটি ওলাব লাগে, তো আমি গম পালো সারফেস চার্জ ডেন্সিটিৰ সিগমা ইকুৱেল টু হয় ডি কিউ বাই ডি এছ, ঠিক আছে। ধৰা এটা এক্সাম্পল লওঁ আমি, যদি লওঁ আমি যে এটা চাৰ্জ আছে স্মল কিউ, ঠিক আছে, আৰু সেই চাৰ্জটো ইউনিফৰ্মলি ডিস্ট্ৰিবিউট হৈ আছে এটা স্পেৰিকেল কণ্ডাক্টৰ যাৰ ৰেডিয়াছ হয় আৰ, ঠিক আছে। তেতিয়া সারফেস চাৰ্জ ডেন্সিটিটো কি হ'ব? ঠিক আছে, সেইটো কি হ'ব এতিয়া? ইফ আ চাৰ্জ small q is uniformly distributed, if a charge small q is uniformly distributed, ঠিক আছে, ইউনিফর্মলি যদি হয় ডিস্ট্রিবিউটেড over a surface of sphere over a surface of sphere of radius r, over a surface of sphere of radius capital R, then surface charge density কি হ'ব? সিগমা। চাৰ্জ কিমান আছে? চাৰ্জ আছে ইয়াত, চাৰ্জ কিমান আছে? কিউ, হা, আৰু ৰেডিয়াছটো কি হয়? আৰ, ৰেডিয়াছ আৰ। তো সিগমা কি হ'ব? সিগমা হ'ব কিউ ডিভাইডেড বাই এৰিয়া অফ স্পিয়াৰ, ঠিক আছে, এৰিয়া। এতিয়া এই এৰিয়া অফ স্পিয়াৰ কি হয়? 4 পাই আৰ স্কুৱেৰ। তো এইটো কি হয়? এইটো হ'ল সারফেস চার্জ ডেন্সিটি ওভার আ স্পিয়ার ইফ আ চার্জ কিউ ইজ ইউনিফর্মলি ডিস্ট্রিবিউটেড, ঠিক আছে। এতিয়া যদি আমি এটা স্মল এলিমেণ্ট লওঁ, ঠিক আছে, এতিয়া যদি আমি ধৰা ইয়াতে এটা সারফেস লৈছোঁ, এই সারফেসটোৰে আমি ইয়াতে কি কৰিছোঁ? এই সারফেসটোৰে স্পিয়াৰৰ সারফেসটোতে এটা স্মল এলিমেণ্ট লৈছোঁ ডি এছ, ঠিক আছে। ইয়াতে চাৰ্জ ডিস্ট্ৰিবিউট হৈ আছে ইউনিফৰ্মলি, এই গোটেই সারফেসটোত কি হৈ আছে? ইউনিফৰ্ম চাৰ্জ ডিস্ট্ৰিবিউশন আছে, ঠিক আছে। তো ইয়াতে আমি কি কৰিছোঁ? এটা স্মল সারফেস লৈছোঁ, সেই স্মল সারফেসটো কি হয়? ডি এছ, স্মল সারফেস ডি এছ লৈছোঁ, ঠিক আছে, স্মল সারফেস ডি এছ। তো এতিয়া ধৰা এটা পইণ্ট আছে ইয়াতে ডি কিউ, ঠিক আছে, মানে এটা পইণ্ট আছে কিউ নট। সেই কিউ নটত আমি কি ওলাম? ইলেক্ট্ৰিক ফ'ৰ্চ ওলাম, তাৰপিছত ইলেক্ট্ৰিক ফিল্ড ওলাম, ঠিক আছে। তো ডি এছ আছে, আৰু ইয়াতে চাৰ্জ ডেন্সিটি দিয়া আছে সিগমা। যদি চাৰ্জ ডেন্সিটি সিগমা দিয়া আছে, টোটেল চাৰ্জ কি হ'ব? টোটেল চাৰ্জ will be equal to, টোটেল চাৰ্জ কি হ'ব? টোটেল চাৰ্জ হ'ব সিগমা ইনটু এৰিয়া, সিগমা ইনটু এৰিয়া হা। ইয়াতে সিগমা দিয়া আছে, আমাক কিমান দিয়া আছে? সিগমা দিয়া আছে, আৰু এৰিয়া কিমান? ডি এছ, স্মল এৰিয়া হ'ল ডি এছ লোৱা হৈছে, বিকজ আমি এটা সৰু এলিমেণ্ট লৈছোঁ, ঠিক আছে, এই এৰিয়াটোৰ সৰু এটা এলিমেণ্ট লৈছোঁ। টোটেল চাৰ্জ কিমান হ'ল? সিগমা ইনটু এৰিয়া, সিগমা ইনটু ডি এছ হৈ গ'ল, ঠিক আছে। এতিয়া যদি টোটেল ফ'ৰ্চ ওলাব লাগে আমি, টোটেল
force on q naught, total force on q naught due to entire surface, এতিয়া আমি কি কৰিম, এই গোটেই সাৰফেসটোৰ পৰা এই কিউ নট চাৰ্জত কিমানখিনি ইলেক্ট্ৰষ্টেটিক ফৰ্চ লাগি আছে সেইটো ওলাম। যেহেতু আমি এই এলিমেন্টটোৰ কাৰণে জানো যে টোটেল চাৰ্জ কিমান হয়, সিগমা ইনটু ds হয়। এতিয়া যদি টোটেল ফৰ্চ ওলাব লাগে আমি কি কৰিব লাগিব, আকৌ ইন্টিগ্ৰেটে কৰিব লাগিব, ঠিক আছে। তো যদি ফৰ্চটো হ'ব Fs ইকুৱেল টু 1/4 পাই এপসাইলন নট 1/4 পাই এপসাইলন নট q নট ইনটু সিগমা ইনটু ds ডিভাইডেড বাই r স্কোয়ার ইনটু r ক্যাপ, ঠিক আছে। যদি এইটো আমি এতিয়া কি কৰো, টোটেল ফৰ্চটো যদি আমি ভালকে লিখো, ইন্টিগ্ৰেশন যোনকেইটা কনস্ট্যান্ট টার্ম ওলাই আনিম আমি q নট বাই 4 পাই এপসাইলন নট ইন্টিগ্রেশন অফ সিগমা ডিভাইডেড বাই r স্কোয়ার ds r ক্যাপ, এইটো হল টোটেল ফোর্স, ঠিক আছে, অন দ্য চার্জ q নট। এটা যদি আমি ইলেকট্রিক ফিল্ড ওলাও, আমি ইলেকট্রিক ফিল্ড ডিউ টু সারফেস চার্জ ডিস্ট্রিবিউশন এট দ্য লোকেশন অফ চার্জ q নট, কি হবো, ইলেকট্রিক ফিল্ড ডিউ টু সারফেস চার্জ distribution at the location of charge q naught at the location of charge q naught কিমান হ'ব, at the location of charge q naught কিমান হ'ব, just force divided by এইটো fs বুলি লও, ঠিক আছে। es কিমান হ'ব, fs by q naught, তো কিমান পাম আমি 1/4 পাই এপসাইলন নট integration of sigma by r square ds r cap. So this is the electric field due to surface charge distribution at the location of charge q naught, ঠিক আছে। এইটো হল ইলেকট্রিক ফিল্ড ওলোৱা মানে ওয়ে ফর কিহৰ কাৰণে, এইটো কিহৰ ওয়ে হয়, এইটো ফর সারফেস চার্জ ডিস্ট্রিবিউশন, ঠিক আছে। সারফেস চার্জ ডিস্ট্রিবিউশনৰ কাৰণে হল এইটো ইলেকট্রিক ফিল্ডৰ ভ্যালু, ঠিক আছে। এনেকে আমি ইলেকট্রিক ফিল্ড ওলাব লাগিব যেতিয়া আমাক কোৱেশ্চনত বেলেগ বেলেগ সারফেসৰ কথা দিয়া থাকিব। তো এতিয়া আমি চাম ভলিউম চার্জ ডেন্সিটি, ভলিউম চার্জ ডিস্ট্রিবিউশন, ঠিক আছে। ভলিউম চার্জ ডিস্ট্রিবিউশনত এতিয়া আমি চাম, suppose the charge is distributed uniformly over space or volume of any metal or even air. In that case it is known as volume charge distribution or volume charge density or charge per unit volume, ঠিক আছে। সিম্পলি কি হয়, যদি মানে চার্জবোৰ ইউনিফর্মলি এটা রিজিয়ন মানে এটা স্পেসত মানে ডিস্ট্রিবিউট হৈ আছে, ঠিক আছে, তেতিয়া কি হ'ব, সেই চাৰ্জটোকে কি বুলি কোৱা হ'ব, ভলিউম চাৰ্জ ডিস্ট্ৰিবিউশন বুলি। এটা ভলিউমত যদি বহুত গিটা চাৰ্জ একেলগে আছে তো সেইটোকে কি বুলি কোৱা হ'ব, ভলিউম চাৰ্জ ডিস্ট্ৰিবিউশন। ভলিউম চাৰ্জ ডিস্ট্ৰিবিউশনক কি বুলি কোৱা হয়, চাৰ্জ পাৰ ইউনিট ভলিউম, ঠিক আছে। চাৰ্জ পাৰ ইউনিট ভলিউমকো কি বুলি কোৱা হয়, ভলিউম চাৰ্জ ডিস্ট্ৰিবিউশন। ইট ইজ ৰিপ্ৰেজেন্টেড বাই দ্য সিম্পল rho, ঠিক আছে, pronounce as rho and is denoted by coulomb per meter cube। SI ইউনিটটো কি হয়, coulomb per meter cube। কিয়, rho equal to dq by dv, dq কি হয়, কুলম্ব হয়, আৰু ভলিউমৰ মিটাৰ কিউব হয়, তো কুলম্ব পাৰ মিটাৰ কিউব হয় SI ইউনিট, ঠিক আছে। এতিয়া যদি আমি ভলিউম চাৰ্জ ডেন্সিটিৰ যদি এক্সাম্পল চাব যাওঁ, এটা আমি ধৰা স্পিয়াৰ লওঁ, ঠিক আছে। এক্সাম্পল let us take a sphere of radius, capital R, ঠিক আছে, of radius capital R, আৰু চার্জ কি হয়, চার্জ is distributed over the sphere, ঠিক আছে। q charge is distributed over the entire volume of sphere, sphere। যদি q charge distribute হৈ আছে entire volume of sphereত, তেতিয়া কি হ'ব, আমি যদি তেতিয়া ভলিউম চাৰ্জ ডেন্সিটি ওলাব যাওঁ, কিয়নো আমি টোটেল চাৰ্জ জানো কি কিউ আছে, ঠিক আছে, আৰু ভলিউমটো আমি জানো স্পিয়াৰ হয়, স্পিয়াৰৰ ভলিউম কি হয় 4/3 পাই r কিউব। ৰেডিয়াছ কিমান আছিল স্পিয়াৰৰ, কেপিটেল R। তো ভলিউম ডেন্সিটি কিমান পালো আমি, কিউ ডিভাইডেড বাই 4/3 পাই r কিউব কুলম্ব
কুলম পাৰ মিটাৰ কিউব, এইটো পালো আমি কি ভলিউম চাৰ্জ ডেনচিটি, ঠিক আছে। এতিয়া এই ভলিউম চাৰ্জ ডেনচিটিটো আমি ইউজ কৰিম, ঠিক আছে। এতিয়া এটা স্মল এলিমেণ্ট ল'ম, ঠিক আছে। সেই স্পিয়াৰটোৰে ধৰা ইয়াতে মই এতিয়া ডাইগ্ৰাম এটা দেখাই আছো। এইটো এটা এৰিয়া এটা ভলিউম ধৰিলো, ঠিক আছে, স্পিয়াৰৰ। অকনমান ডাইগ্ৰামটো তো ইয়াতে ধৰা এই এটা অংশ হয় স্পেয়াৰটোৰে, ইয়াতে চাৰ্জ ডিষ্ট্ৰিবিউচন ইউনিফৰ্ম হৈ আছে, ঠিক আছে। ইউনিফৰ্মলি কিউ চাৰ্জটো ইউনিফৰ্মলি ডিষ্ট্ৰিবিউট হৈ আছে, আৰু এই ভলিউমটোৰ ভলিউম ডেনচিটি কিমান হয় ৰ' হয় বুলি ধৰিছো, ঠিক আছে, ৰ' হয়। তো ইয়াতে চাৰ্জ ডেনচিটি ইউনিফৰ্ম হয় প্লাছ কিউ ডিষ্ট্ৰিবিউট হৈ আছে। তো ধৰা এটা স্মল এলিমেণ্ট লৈছো আমি, ঠিক আছে, ভলিউমৰ স্মল এলিমেণ্ট এটা লৈছো আমি, ঠিক আছে, এটা ভলিউমৰ স্মল এলিমেণ্ট লৈছো ডিভি, ঠিক আছে। আৰু আমি এই ভলিউমৰ এলিমেণ্টৰ কাৰণে আমি কি ওলাম, এটা সৰু চাৰ্জ কিউ নটত আমি সেই চাৰ্জটোত আমি কি ওলাম, ফ'ৰ্চ ওলাম, ইলেক্ট্ৰিক ফ'ৰ্চ ওলাম আৰু ইলেক্ট্ৰিক ফিল্ড ওলাম এট দ্য পজিশ্যন অফ দ্য চাৰ্জ কিউ নট, ঠিক আছে। যদি ভলিউম ডেনচিটি ৰ' আৰু এই স্মল এলিমেণ্টটোৰ ভলিউম হ'ল ডিভি, দেন এই স্মল এলিমেণ্টটোত কিমান চাৰ্জ থাকিব, ইয়াতে মই লিখি আছো এতিয়া, চাৰ্জ contained in the small element, charge contained in the small volume element কিমান হ'ব, স্মল ভলিউম এলিমেণ্টৰ চাৰ্জ কিমান হ'ব, কিউ ইকুৱেল টু স্মল ভলিউম এলিমেণ্ট যে সেইকাৰণে ডি কিউ, ঠিক আছে, ডি কিউ ইকুৱেল টু কিমান আছে এইখিনি ভলিউম ডেনচিটি ৰ' ইনটু কি হ'ব ডিভি হ'বনে নাই, স্মল ভলিউম ডিভি, ঠিক আছে। এতিয়া আমি কি কৰিম, ইলেক্ট্ৰিক ফ'ৰ্চ ওলাম কিউ নটৰ লগত, ঠিক আছে। চাৰ্জটো আমি পাই গ'লো, এতিয়া আমি ইলেক্ট্ৰিক ফ'ৰ্চ ওলাম, টোটেল ইলেক্ট্ৰিক ফ'ৰ্চ on charge q naught due to entire volume v, গোটেই ভলিউমটোৰ কাৰণে কিমান, due to entire volume v, ঠিক আছে। ইলেক্ট্ৰিক ফ'ৰ্চ কিমান লাগিব, এফ ভি ইকুৱেল টু কিউ নটটো বাহিৰত থাকিব বিকজ কনষ্টেণ্ট হয়, 4 পাই এপচাইলন নট ইণ্টিগ্ৰেশ্যন অভাৰ দ্য ভলিউম, ঠিক আছে, অভাৰ দ্য ভলিউম ডি কিউ ডিভাইডেড বাই আৰ স্কুৱেৰ, ডি কিউ আৰ স্কুৱেৰ এইটো হ'ব, ঠিক আছে। এইটো হ'ব ডি কিউটো লৈছো, কিন্তু ডি কিউ আমি কিমান পাইছিলো, ইয়াৰ আগৰ ষ্টেপটো ডি কিউ কিমান পাইছিলো আমি, 4 পাই এপচাইলন নট ইণ্টিগ্ৰেশ্যন অভাৰ দ্য ভলিউম, ডি কিউ কিমান পাইছিলো, ৰ' ইনটু ডি ভি ডিভাইডেড বাই আৰ স্কুৱেৰ আৰ কেপ। আমি ডি কিউ পাইছিলো নে নাই, ডি কিউ আমি কি পাইছিলো, ডি কিউ পাইছিলো ৰ' ইনটু ডি ভি, ঠিক আছে। তো এইটো আমি ইয়াতে পুট কৰি দিলো। চ' দিছ ইজ দ্য টোটেল ইলেক্ট্ৰিক ফ'ৰ্চ অন দ্য চাৰ্জ কিউ নট ডিউ টু এণ্টায়াৰ ভলিউম। এতিয়া ইলেক্ট্ৰিক ফিল্ড কেনেকৈ ওলাম আমি, জাষ্ট চিম্পলি কি কৰিব লাগিব, ইলেক্ট্ৰিক ফিল্ড ডিউ টু এণ্টায়াৰ ভলিউম ভি at the location of charge q naught, কি হ'ব, ইলেক্ট্ৰিক ফিল্ড ই ভি হ'ব এফ ভি বাই কিউ নট, ঠিক আছে। তো চিম্পলি কি হ'ব 1/4 পাই এপচাইলন নট ইণ্টিগ্ৰেশ্যন অভাৰ দ্য ভলিউম ৰ' ডি ভি ডিভাইডেড বাই আৰ স্কুৱেৰ আৰ কেপ, এইটো হ'ল ইলেক্ট্ৰিক ফিল্ড ডিউ টু এণ্টায়াৰ ভলিউম ভি এট দ্য লোকেশ্যন অফ কিউ নট, ঠিক আছে। তো আমি ইলেক্ট্ৰিক ফিল্ড ডিউ টু ভলিউম চাৰ্জ ডেনচিটিও পাই গ'লো। তো আমি কি পালো, ইলেক্ট্ৰিক ফিল্ড ডিউ টু সাৰফেস চাৰ্জ, লাইন চাৰ্জ আৰু ভলিউম চাৰ্জ তিনিটা কেনেকৈ ওলাব লাগে আমি পাই গ'লো, ঠিক আছে। তো এতিয়া আমি এই তিনিটা চাৰ্জ ডিষ্ট্ৰিবিউচন কি হয় আৰু কেনেকৈ আমি যদি এটা আমাক ওলাব দিয়ে কেনেকৈ ওলাব পাৰিম, এটা নিউমেৰিকেল যদি দি দিয়ে আমাক ভলিউম চাৰ্জ ডেনচিটি ওলাব দিব পাৰে, যদি সেইটো ভলিউম হয়, সাৰফেস চাৰ্জ ডেনচিটি ওলাব দিব পাৰে। চ' উই উইল কেলকুলেট দ্য ইলেক্ট্ৰিক ফিল্ড এণ্ড ফ'ৰ্চ বাই ইউজিং অল দ্য এবভ মেথডছ, ঠিক আছে। তো
এই কুৱেশ্যনটো সুধিছে যে 64 drops of radius 0.02 meter and each carrying a charge of 5 microcoulomb are combined to form a bigger drop. Find how the surface density of electrification will change if no charge is lost. তো আমাক ইয়াতে সুধিছে যে 64টা ড্ৰপছ আছিল, ঠিক আছে, আৰু ৰেডিয়াছ 0.02 মিটাৰ। 64টা ড্ৰপ আছিলে আৰু এটা ৰেডিয়াছ কিমান আছিলে 0.02 মিটাৰ, আৰু এটাই চাৰ্জ কেৰি কিমান কৰিছিলে 5 মাইক্ৰকুলম, আৰু সেই গোটেইকেইটা একলগ কৰি পেলাই এটা ডাঙৰ ড্ৰপ বনালে। সেই ড্ৰপটো বনালে, ঠিক আছে, সেই ড্ৰপটো বনালে। তো আমাক সুধিছে যে সাৰফেচ ডেন্সিটি কেনেকৈ চেঞ্জ হ'ব, সাৰফেচ ডেন্সিটি যোনটো স্মল ড্ৰপৰ আৰু সাৰফেচ ডেন্সিটি অফ দ্য বিগাৰ ড্ৰপ কেনেকৈ চেঞ্জ হ'ব ইফ ন' চাৰ্জ ইজ লছ, যদি এটাও চাৰ্জ লছ নহয় কেনেকৈ চেঞ্জ হ'ব। তো চিম্পলি কি কৰিম, আমি ৰেচিঅ' ওলাই ল'ম, সাৰফেচ ডেন্সিটি অফ স্মলাৰ ড্ৰপ বাই সাৰফেচ ডেন্সিটি অফ দ্য বিগাৰ ড্ৰপ। তো তেতিয়া আমি গম পাম যে কিমানখিনি চেঞ্জ এটা আহিছে সাৰফেচ ডেন্সিটি, ঠিক আছে। তো আমাক কি কৈছিলে, আমাক ৰেডিয়াছ অফ স্মল ড্ৰপ কিমান দিয়া আছিলে। যদি ৰেডিয়াছ অফ স্মলাৰ ড্ৰপ কিমান আছিলে, স্মল আৰ বুলি ডেনট কৰিম আমি, স্মলাৰ ড্ৰপ আছিলে 0.02 মিটাৰ, ঠিক আছে। তো এতিয়া যদি আমি ভলিউম ওলাওঁ, ঠিক আছে, ভলিউম অফ ইচ স্মলাৰ ড্ৰপ, স্মল ড্ৰপ কিমান হ'ব, ভি 4/3। সদায় মনত ৰাখিবা ড্ৰপটো কি হয়, স্পেয়াৰিকেল শ্বেপৰ হয়। তো ভলিউম হ'ব 4/3 পাই আৰ কিউব, আৰ কিমান 0.02 মিটাৰ কিউব, ঠিক আছে। তো এতিয়া কি হৈছে, এটা ড্ৰপৰ ওলালোঁ আমি, তো ভলিউম অফ 64 ড্ৰপ ওলাব লাগিব আমি, বিকজ ভলিউম অফ 64 ড্ৰপ ওলালোঁ আমি। ভলিউম অফ 64 ড্ৰপ কিমান হ'ব, ভি ইকুৱেল টু 4/3 পাই আৰ কিউব ইনটু 64। এই ভলিউম অফ 64 ড্ৰপ যে আছে, সেই গোটেইখিনি দি মিলাই পেলাই কি হৈছে, এটা ডাঙৰ ড্ৰপ হৈছে। সেই ডাঙৰ ড্ৰপটোৰ আমি ৰেডিয়াছ ওলাব লাগিব। কেনেকৈ ওলাম ৰেডিয়াছটো, আমি লেট কৰি লওঁ, ছাপ'জ লেট আৰ, কেপিটেল আৰ বি ৰেডিয়াছ অফ দ্য বিগাৰ ড্ৰপ, ঠিক আছে। বিগাৰ ড্ৰপৰ ৰেডিয়াছ হ'ল কেপিটেল আৰ, ঠিক আছে, বিগাৰ ড্ৰপ কেপিটেল আৰ। তো এই যে ভলিউম অফ 64 ড্ৰপছ আছে, সেই যিমানখিনি ভলিউম হ'ব 64 ড্ৰপৰ, সেই ছেইম ভলিউম থাকিব কাৰ, সেই ৰেডিয়াছ অফ বিগাৰ ড্ৰপৰ, বিকজ গোটেইখিনি 64টা ড্ৰপ মিলি পেলাইহে সেই ডাঙৰ ড্ৰপটো হৈছে। সেইকাৰণে কি হ'ব, ভলিউম অফ 64 ড্ৰপ ইকুৱেল টু ভলিউম অফ দি বিগাৰ ড্ৰপ, ঠিক আছে। তো চিম্পলি ইকুৱেট কৰিম আমি এতিয়া, 4/3 পাই 0.02 হোল কিউব ইনটু 64 ইকুৱেল টু 4/3 ইনটু পাই আৰ কিউব, আৰ বিগাৰ ড্ৰপটো ৰেডিয়াছ আৰ, ঠিক আছে, 4/3। এতিয়া আমি কি কৰিম, 4/3 কেঞ্চেল হ'ব, পাই কেঞ্চেল। এতিয়া আৰ কিউব ওলাব লাগে, 64 ইনটু 0.02 হোল কিউব। চোৱা 64 কিহৰ কিউব হয়, 4 কিউব হয়নে নাই, 4 কিউব হয়, আৰু 0.02 কিউব, এইটো আৰ কিউব। এতিয়া আৰ কিমান হ'ব, 4 ইনটু 0.02, তো আৰ কিমান পালোঁ আমি 0.08 মিটাৰ। আমি ৰেডিয়াছ অফ বিগাৰ ড্ৰপ পাই গ'লোঁ 0.08 মিটাৰ, ঠিক আছে। এতিয়া এই ৰেডিয়াছ ইউজ কৰি পেলাই আমি কি ওলাব পাৰিম, সাৰফেচ চাৰ্জ ডেন্সিটি। এই ৰেডিয়াছটো ইউজ কৰি আমি কি ওলাব পাৰিম, সাৰফেচ চাৰ্জ ডেন্সিটি। তো এতিয়া আমি কি ওলাব লাগিব, সাৰফেচ চাৰ্জ ডেন্সিটি, ঠিক আছে। তাৰে আগতে চোৱা, সাৰফেচ চাৰ্জ ডেন্সিটি কি হয়, কিউ ডিভাইডেড বাই এৰিয়া হয়। কিন্তু আমাৰ তাত চাৰ্জ আছে জানো, হেৰিৰ এই ডাঙৰ মলিকুলৰ চাৰ্জ আছে জানো। তো কেনেকৈ ওলাম চাৰ্জটো, চাৰ্জ অন স্মল ড্ৰপ কিমান আছে, 5 মাইক্ৰকুলম দিয়া আছে আমাক, ঠিক আছে। তো চাৰ্জ অন বিগাৰ ড্ৰপ কি হ'ব, চাৰ্জ অন, ঠিক আছে, চাৰ্জ অন বিগাৰ ড্ৰপৰ ওপৰত চাৰ্জ কিমান হ'ব, বিগাৰ ড্ৰপৰ ওপৰত চাৰ্জ হ'ব 5 মাইক্ৰকুলম ইনটু 64, ঠিক আছে, 64, বিকজ 64টা স্মল ড্ৰপ মিলি পেলাইহে হৈছে বিগাৰ ড্ৰপটো। তো চাৰ্জ কিমান থাকিব, 64 টাইমছ বেছি থাকিব, ঠিক আছে। তো চিম্পলি কি, এতিয়া চাৰ্জ ডেন্সিটি অন দ্য surface charge density on the small molecule, surface charge density of small drop, ঠিক আছে, of smaller drop কি হ'ব, চাৰ্জ
চাৰ্জ ডিভাইডেড বাই এৰিয়া, চাৰ্জ কিমান আছে 5 মাইক্ৰ'কুলম, 5 × 10⁻⁶ ডিভাইডেড বাই এৰিয়া কিমান 4 পাই r স্কুৱেৰ, r কিমান আছিলে স্মল ড্ৰপৰ 0.02 মিটাৰ r স্কুৱেৰ, ঠিক আছে। কিমান SI ইউনিট কি আছিলে সাৰফেস চাৰ্জ ডেন্সিটি কুলম পাৰ মিটাৰ স্কুৱেৰ। এতিয়া সাৰফেস চাৰ্জ ডেন্সিটি অফ বিগাৰ ড্ৰপ এইটো সিগমা 1 দি ডিনোট কৰি দিওঁ, এইটো সিগমা 2 দি, ঠিক আছে। কিউ বাই এ, তো সিম্পলি কি হ'ব ইয়াতে চাৰ্জ কি হৈ যাব, মই ওলাইছো 5 মাইক্ৰ'কুলম × 64 ডিভাইডেড বাই 4 পাই এৰিয়া কিমান আছিলে, আমি ৰেডিয়াছ কিমান পাইছিলো 0.08 হোল স্কুৱেৰ কুলম পাৰ মিটাৰ স্কুৱেৰ। এতিয়া আমাক সুধিছিল যে হাউ দ্য সাৰফেস ডেন্সিটি অফ ইলেক্ট্ৰিফিকেশ্যন উইল চেঞ্জ ইফ নো চাৰ্জ ইজ লষ্ট। চাৰ্জ যদি লষ্ট হোৱা নাই, আমি জাষ্ট যদি আমি ইয়াত ৰেচিঅ'টো ওলাই দিওঁ, তেতিয়া আমি গম পাম যে কিমানখিনি চেঞ্জ আহিছে সাৰফেস চাৰ্জ ডেন্সিটিত। তো সিগমা 1 মানে সাৰফেস চাৰ্জ ডেন্সিটি অফ স্মলাৰ ড্ৰপ বাই সাৰফেস চাৰ্জ ডেন্সিটি অফ দ্য বিগাৰ ড্ৰপ কি হ'ব, এইটো জাষ্ট আমি এতিয়া ইয়াতে ডিভাইড কৰিম 4 পাই r স্কুৱেৰ 5 × 10⁻⁶ × 64 ডিভাইডেড বাই 4 পাই 0.08 হোল স্কুৱেৰ, ঠিক আছে। এইটো কেনচেল হ'ব, 5 × এইটো 4 পাই কেনচেল হ'ব। এতিয়া জাষ্ট কি হ'ব 0.64 × 10⁻⁴ ডিভাইডেড বাই 4 × 10⁻⁴ × 64 হ'ব। তো 10⁻⁴ 1:4 হ'ব, ঠিক আছে। সিগমা 1 বাই সিগমা 2, তো কিমানখিনি চেঞ্জ আহিছে সিগমা 1 বাই সাৰফেস চাৰ্জ ডেন্সিটি অফ 2, সাৰফেস চাৰ্জ ডেন্সিটি অফ দ্য 2 ইজ 4 টাইমছ অফ সাৰফেস চাৰ্জ ডেন্সিটি অফ দ্য স্মলাৰ মলিকিউল। তো এনেকে কুৱেশ্যনবোৰ এপ্ৰ'চ কৰিব লাগিব, ঠিক আছে। এতিয়া so with that I would like to thank all of you for being the lecture. আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে, এই ভিডিঅ'টো লাইক কৰি দিব আৰু কমেণ্ট কৰি জনাব। এই ভিডিঅ'টো আপোনালোকে নিজৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিব আৰু আমাৰ ইউটিউব চেনেল যোনটো eKuhipath ছায়েন্স চেনেল, সেইটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব। আপোনালোকে এনেধৰণৰ কণ্টেণ্ট পাই থাকিব। চ' থেংক ইউ, ধন্যবাদ।